হাই হেল্ল' নমস্কাৰ, সকলো কেনে আছে? আশা কৰোঁ সকলো ভালেই আছে। পুনৰবাৰ আকৌ এটি নতুন আৰু পৃথক, সম্পূৰ্ণ পৃথক এটি ভিডিঅ' লৈ আপোনালোকৰ আগত উপস্থিত হ'লোহি। সাধাৰণতে মই এনে ভিডিঅ' মই মোৰ ইউটিউব চেনেলৰ কাৰণে প্ৰস্তুত কৰা নাছিলোঁ আগত, কিন্তু কিছুমান বন্ধুবৰ্গৰ অনুৰোধত মই এনে এটা ভিডিঅ' প্ৰস্তুত কৰিবলৈ ওলাইছোঁ আজি। আৰু হয়, ঠিকে দেখিছে, এখন গাহৰি ফাৰ্ম, এখন ক্ষুদ্ৰ গাহৰি ফাৰ্ম যাৰ বয়স প্ৰায় দুবছৰ অতিবাহিত হ'ল। আৰু এই ফাৰ্মখনত আমি প্ৰায় দুই প্ৰজাতিৰ গাহৰি ৰাখিছোঁ, হেমছিয়াৰ আৰু ইয়ৰ্কশায়াৰ। আৰু যিখিনি আপোনালোকে বৰ্তমান স্ক্ৰীণত দেখি আছে সেই গোটেইখিনিয়ে ফিমেলত, ফিমেল গাহৰি। আৰু প্ৰায়খিনিৰ পোৱালি আছে আৰু কিছুমানৰ পোৱালি হোৱা নাই, প্ৰেগনেণ্ট আছে। এইজনী প্ৰেগনেণ্ট আছে, প্ৰায় দুই তিনিদিনৰ পিছতেই এইজনীৰ পোৱালি হ'ব। আৰু এজনীৰ পোৱালি আছে, এই লাইনত যিমানখিনি দেখিব গোটেইখিনিৰে পোৱালি আছে, কিন্তু তাৰে প্ৰতিটো ৰুমৰ পৰা অলপ আধা আধা কৰি পোৱালি আমি বাহিৰত উলিয়াই দিওঁ, অলপ খেলা ধূলা কৰিবলৈ আমি উলিয়াই দিওঁ, বাহিৰত হাৱা বতাহ খাবলৈ উলিয়াই দিওঁ, পাল পাতি পাতি। আৰু এনেকৈ আমি ফাৰ্মখন আমি চলাই নিছোঁ। অভিজ্ঞতা ক'বলৈ ঢেৰ আছে, কিন্তু ইমান সৰু এটা ভিডিঅ'ত নোৱাৰি ক'বলৈ। আৰু এই পোৱালিকেইটা হৈছে আপোনাৰ দুদিনীয়া পোৱালি, আগৰ বগাকেইটা আৰু সেইকেইটা। আৰু এইকেইটা আমাৰ মেল আৰু ফিমেল দুটা আছে, প্ৰায় চাৰিমহীয়া বয়সৰ। আৰু এইটো আছে প্ৰায় পাঁচমহীয়া বয়সৰ এটা বৰ ব্ৰিড হয়, আমি ইয়াকো আকৌ নতুনকৈ উঠাই আছোঁ। আৰু প্ৰায় মেল আৰু ফিমেল পোৱালি কেইটামানো আমি উঠাই আছোঁ, ডাঙৰ কৰি আছোঁ। এইখিনি যিখিনি আপোনালোকে স্ক্ৰীণত দেখি আছে, ইহঁতৰ বয়স প্ৰায় আপোনাৰ ছমাহ প্লাছ, আৰু ইহঁতৰ বয়স প্ৰায় ছমাহ অকলিছে। আৰু ফাৰ্মখনৰ দুটা ব্ৰিড আছে, আমাৰ ইয়ৰ্কশায়াৰ আৰু হেমছিয়াৰ, যিকেইটা আপোনালোকে স্ক্ৰীণত দেখি আছে, প্ৰায় 200 কেজিৰ ওপৰৰ দুইটাৰে ওজন। এয়াই আজি ভিডিঅ'টো মই ইমানেই আপোনালোকক দেখুৱালোঁ। যদি কিবা আৰু সুধিবলৈ আছে প্লিজ কমেণ্ট কৰিব।